bien, you're bien, you see. Hey, what are you doing? Hey, boy. I'm going to go to the house. Pooja ke nasiba pora ki ekdam item number eta ahi ase rajor babe
আগবঢ়াই দিম আৰু মোৰ আশা কৰিছোঁ গেট্টি মিউজিক কৰিছে সুমিত সাগৰ আৰু তোমাৰ গানটো লিখিছে ধৰম জাতি তেওঁৰ নামটো চাগে সকলোৱে পুৰণি মানুহসকলে জানে তেওঁ মোক দি থোৱাই 3 বছৰ হ'ল গানটো এতিয়া ফাইনেলি কৰিছোঁ গানটো আৰু আশা কৰোঁ ৰাইজে ভাল পাব আগৰ গীতবোৰ যেনেকৈ ভাল পাই আছে আৰু একদম গীতালি তাক সব লোক কৈছো গাইছ কি কম আৰু বোধাই আমি এতিয়া ক'ত যাম আমি এতিয়া গীতা মন্দিৰ যাম এতিয়া গীতা মন্দিৰ আহিছে ভূগণ্ডা আৰু গাইছ ফাইনেলি আমি বিধানগৰৰ গীতা মন্দিৰ আহি গ'লো আৰু গীতা মন্দিৰ আহি কেনেকুৱা অনুভৱ কেনেকুৱা মজা মজা ফাৰ্ষ্ট টাইম আহিলো গীতা মন্দিৰত আৰু এইটো মন্দিৰ আমাৰ ফুকন্দা আহি আছে ফুকন্দা আমি লগ কৰিছিলে ঘৰত গৈ আছো অকল কৈছে তাৰ কথা চাই দিব ফুকন্দা আহি গ'ল আহি পালে কেমেৰা অন কৰি আছো বেয়া পাইছে নেকি ফুকন্দা নাই নাই আৰু ফাইনেলি ফুকন্দা আহি পালে আৰু গীতা মন্দিৰত আৰু ফুকন্দা লগ পালো মা কচম জিন্দা জিন্দা আজি মানুহবিলাক জিন্দা জিন্দা লগ পাই আছো আজি ঘৰতো মই নাথাকো মাজতে থাকিলো তাৰপিছত আৰু মাৰ অসুখ হল তাৰপিছত বাংলাদেশ গলো তেনেকুৱা আজি অৱশেষত ইয়াতে গীতা মন্দিৰ পৰিৱেশৰ মাজত ফুকন্দা বাংলাদেশত যোৱা ভিডিঅ' মানে সুধিম কি গ'ল কেনেকুৱা হ'ল নেক্সট ভিডিঅ' আহি আছে এইটো ভিডিঅ'খিনি সমাপ্ত কৰিছোঁ যদি ভিডিঅ' আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ক'ৰবাত চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি বেলেগতো বতৰ লাভ কৰিব তো আজিলৈকে আহিলোঁ